জাতিংগা পক্ষী আত্মহত্যার আসল রহস্যর অনুসন্ধান। পক্ষীর আত্মহত্যা নে এয়া পরিকল্পিত হত্যাকাণ্ড? কেনেকৈ মৃত্যুক সাবটি লয় সহস্র পরিভূমি চৰাই? জাতিংগাৰ এক অনুসন্ধানমূলক প্ৰতিবেদন। উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ জাতিংগা এখন ৰহস্যৰে আবৃত পৰ্যটন কেন্দ্ৰ। অতীতৰে পৰা সকলোতে শুনা যায় যে জাতিংগা দূৰ দূৰণিৰ পৰিভ্ৰমী চৰাইয়ে আহি কৰেহি আত্মহত্যা। বহুতে কাৰণ দৰ্শাব বিচাৰে যে ইয়াত কিবা মায়াজালে আকৰ্ষণ কৰে পক্ষীকুলক। আন একাংশই আকৌ কয় এই ঠাইত আছে এক বিশেষ বৈজ্ঞানিক শক্তি যি চৰাইক দূৰৰ পৰা আকৰ্ষণ কৰে নিৰ্দিষ্ট ঠাইখনত আত্মহনন কৰিবলৈ। মুঠতে নানামুনিৰ নানামতে জাতিংগাক সদায় এক সাঁথৰ কৰি ৰাখে মানুহৰ মাজত। এতিয়া চাওক বহু ৰহস্যৰ ফাদিল হোৱা কিছুমান তথ্য যি কিতাপে পত্ৰে প্ৰচাৰ হৈ অহা মূল বিষয়বস্তুকেই সলাই পেলাব। এক দীঘলীয়া অনুসন্ধানত উদঘাটন হোৱা আচল ৰহস্য গম পালে আপুনিও হতভম্ব হ'ব। প্ৰিয় দৰ্শক, আপুনি সংযুক্ত হৈছে আছাম ফ্লেশত ৰিয়াৰ সৈতে। আগবঢ়াইছোঁ আজিৰ এক অনুসন্ধানমূলক প্ৰতিবেদন। উত্তৰ কাছাৰ পাৰ্বত্য জিলা অৰ্থাৎ ডিমা হাছাওত থকা এখন অতি ৰহস্যৰ ঠাই হৈছে জাতিংগা, য'ত পক্ষীৰ আত্মহত্যা কৰা কথাই বিগত সময়ছোৱাত এক চৰ্চাৰ কেন্দ্ৰ হৈ পৰিছে। কিন্তু এতিয়া প্ৰশ্ন হয় সততে, কেনেকৈ পক্ষীয়ে আত্মহত্যা কৰে? ই হ'ব পাৰে নেকি এক পৰিকল্পিত হত্যাকাণ্ড? এই সমূহ বিষয়টোৰ ৰহস্য ফাদিল কৰি আমি আগবঢ়াইছোঁ আজিৰ আমাৰ এক অনুসন্ধানমূলক প্ৰতিবেদন। সকলোৰে ৰহস্যজনক জাতিংগাত কিয় পক্ষী আত্মহত্যা হয় সেয়া জানিবলৈ সকলোৱে বিচাৰে। বহুতে এই সম্পৰ্কে বহু অভিযান চলাইছে, প্ৰচাৰ মাধ্যমতো বাতৰিৰ শিৰোনামাত ওলাইছে এই সন্দৰ্ভত। কিন্তু চৰাইৰ আত্মহত্যাৰ সম্পৰ্কত স্পষ্ট একো ওলোৱা পৰিলক্ষিত নহয়। মাত্ৰ ওলাই এখন ধূসৰ প্ৰতিচ্ছবি য'ত শ চৰাইৰ মৃত শৰীৰৰ কিছুমান দুখলগা ছবিয়ে আৱেগিক কৰি তোলে প্ৰতিজনক। এক দীঘলীয়া পৰিক্ৰমাৰ অন্তত যেতিয়া কিছুমান ঘটনা পোহৰলৈ আহে তেতিয়াই চকু কপালত উঠে। এতিয়া চাওক উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ বৰাইল পাহাৰেৰে আবৃত এই ঘন ঠাইত ভিন্ন পৰিভ্ৰমী চৰাইৰ আত্মহত্যাৰ প্ৰকৃত সত্য। প্ৰিয় দৰ্শক, প্ৰকৃতি বিষয়ৰ বিভিন্ন স্পৰ্শকাতৰ বিষয় আমি ধাৰাবাহিকভাৱে আপোনাৰ আগত সম্প্ৰচাৰ কৰি আহিছোঁ। আজি আমি যিটো বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰিছোঁ সেইটোৱে হৈছে জাতিংগা। জাতিংগাক লৈ বিগত সময়ছোৱাৰ পৰা চৰ্চিত এটি বিষয় হৈছে পক্ষী আত্মহত্যাক লৈ। এই সন্দৰ্ভত আমি আলোচনা কৰিম, বিভিন্ন ৰহস্যৰ আজি ফাদিল কৰিম এই প্ৰতিবেদনত। তাৰ বাবে আমি সংযুক্ত হৈছে এয়া বিশিষ্ট পক্ষীবিদ তথা অৰ্নিথলজিষ্ট শান্ত শৰ্মা বাইদেউ। বাইদেউৰ পৰা আমি এতিয়া জানিবলৈ চেষ্টা কৰিম বহুতো ৰহস্যৰ ভৰা জাতিংগা। কিছুমানে কয় পক্ষী আত্মহত্যা, কিছুমানে কয় ই এক পৰিকল্পিত হত্যাকাণ্ড। বাইদেউ আপুনি কি কয়? যিহেতু আপুনি স্পটত গৈ এটা অনুসন্ধানমূলক এটা আপুনি কৰিছে ন এই ঘটনাৰ সন্দৰ্ভত, আপুনি কি ক'ব? আচলতে সেয়া আছিলে আমাৰ 1979 চনৰ আগভাগ। এনেকুৱাতে ডক্টৰ চেলিম আলী, তোমালোকে জানিবাই ডক্টৰ চেলিম আলী পক্ষীবিদ আৰু ডক্টৰ ৰবীন বেনাৰ্জী, তেওঁলোকে মোক মাতি পঠালে। অৰ্থাৎ আমাৰ মাজত এখন আলোচনা হ'ল, যিখন যিটো আলোচনা আমাৰ বাবে অতি আৱশ্যকীয় আছিল। অৰ্থাৎ বিভিন্ন পেপাৰত ওলালে যে জাতিংগাত চৰাই আত্মহত্যা কৰে, সেয়া এটা বিশ্বৰ অতি ডাঙৰ খবৰ, গোটেইখন হুলস্থুল হৈ গৈছে। তেতিয়া চেলিম আলীৰ গা বেয়া, তথাপিও আহিবলৈ বাধ্য হ'ল। তেওঁ মানসত গ'ল, তাৰপিছত কাজিৰঙাত আহিলে। কাজিৰঙাত দুৰাতি থাকি ৰবীন বেনাৰ্জীৰ ঘৰত দুৰাতি থাকিবলৈ আহিছে। কিন্তু আমাৰ এইবিলাক বিষয় লৈ বিভিন্ন আলোচনা হ'ল। আলোচনা হোৱাৰ পিছত তেওঁলোকে মোক এটা প্ৰশ্নই কৰিলে যে আমি মানি ল'ব নোৱাৰোঁ এইটো আত্মহত্যা বুলি, তুমি কি কোৱা? মোক সুধিছে।
মই তেওঁলোকৰ হিচাপত বয়সত যথেষ্টই সৰু আছিলোঁ কাৰণ মোৰ পঢ়ি থকা তেতিয়া কিন্তু মই তেওঁলোকক কৈছোঁ যে ময়ো এইটো বিশ্বাস কৰিব নোৱাৰোঁ যিদিনাখনলৈকে মই নিজে নেদেখোঁ মই বিশ্বাস কৰিব নোৱাৰোঁ সেয়ে সেই 1979 চনৰ আগভাগত মই হাফলং অৰ্থাৎ জাতিংগালৈ যাবলৈ বাধ্য হ'লোঁ তাৰমানে ডক্টৰ ৰবীন বেনাৰ্জীয়ে চিনেমাৰ কামত বাহিৰৰ বিদেশলৈ যাব লগা হ'ল আৰু ডক্টৰ চেলিম আলীৰ সেই সময়ত গাটো অতি বেয়া আছিল গতিকে তেখেতসকলে মোক এইটো দায়িত্ব পালন কৰিবৰ বাবে ক'লে মোৰ আশা দেখি মোৰ দেউতাই সেই জাতিংগালৈ লৈ গ'ল অৰ্থাৎ হাফলঙলৈ লৈ গ'ল হাফলঙৰ আই বিতে আমি থাকিলোঁ পি ডব্লিউ ডিৰ আই বি আৰু তাৰ পৰাই আমি পিছদিনাখন ৰাতিপুৱা সেই জাতিংগালৈ গ'লোঁ ৰাতিপুৱা নহয় ৰাতিপুৱা সেই অঞ্চল আমাক ফুৰাইহে আনিলে পি ডব্লিউ ডিৰ জীপেৰে কিন্তু সকলো জাতিংগা হাফলং দেখুৱালে দেখুৱাই পেলাই সন্ধিয়াৰ আগে আগে আমাক এই স্পটলৈ লৈ যোৱা হ'ল এনেতে দেখিছোঁ যে বিভিন্নজন লোক সেইফালে গৈ আছে তেতিয়া যিজন অফিচাৰে আমাক গাড়ী চলাই জাতিংগালৈ লৈ গৈছিল তেওঁ কৈছে যে চক ইমানবিলাক মানুহ আহি আছে ইফালে আজি বতৰটো বেয়া আৰু মানে এনেকুৱা অৱস্থাত আমি চৰাই আজি মৰাটো পামেই এনেকৈ কৈছে তেতিয়া মোৰ মানে কথাটো মানে অকণমান গাত লাগিলে চৰাই মৰাটো পামেই মানে কথাটো কি আমি চাবলৈ আহিছোঁ কেনেকৈ আত্মহত্যা কৰে তাত কিন্তু মোক ক'লে যে আপুনি ৰ'ব তেতিয়া দেখিব আমি সেইখিনিলৈ গৈ পামগৈ মানুহো এজন এজনকৈ দেখিছোঁ আহি গোট খাই গৈ আছে তেতিয়া মানুহজনে মোক কৈছে যে আপোনালোকৰ আজি ভাগ্যত ভাল কাৰণ কিনকিনীয়া বৰষুণ হৈছে আৰু আওখিৰ আন্ধাৰ সেই আন্ধাৰত চৰাইবিলাকে আৰু ভয় কৰে গতিকে আপোনালোকে এই যিটো তেওঁলোকে হেৰি লৈছে হাতত লৈছে চৰাই হত্যা কৰাটো সেইটো এতিয়া দেখিবলৈ পাব হয় প্ৰিয় দৰ্শক আমি সঁচাকৈ মানে ভাবিব নোৱাৰা এটা ৰহস্যৰে ভৰা কথা যে জাতিংগাক লৈ আমি ভাবোঁ যে পক্ষী আত্মহত্যা কৰে বুলি কিন্তু তাৰ যদি সঁচা প্ৰতিচ্ছবিখন আপুনি মন কৰে তেতিয়াহ'লে ই এক সাংঘাতিক এটা ইয়াত ৰহস্য জড়িত হৈ আছে আমি পৰৱৰ্তী সময়ছোৱাত দেখুৱাম কেনেকৈ আত্মহত্যা কৰে ই প্ৰকৃততে আত্মহত্যা হয় নে ইয়াক পৰিকল্পিতভাৱে হত্যাকাণ্ড চলোৱা হয় বিশিষ্ট প্ৰকৃতিবিদ ডক্টৰ চেলিম আলী ৰবীন্দ্ৰ বেনাৰ্জীৰ সহিতে শান্তা শৰ্মাৰ অনুসন্ধানত পোহৰলৈ আহে বহুতো অকল্পনীয় সত্য জাতিংগাত পক্ষী আত্মহত্যা কৰা ঘটনাটো জানি আপুনি আচৰিত হ'ব যে এয়া কোনো আত্মহত্যা নহয় ই এক পৰিকল্পিত হত্যাকাণ্ড যথেষ্ট পৰিকল্পনাৰে সহস্ৰাধিক পৰিভ্ৰমী চৰাইক এই ঠাইত হত্যা কৰা হয় প্ৰতিকূল পৰিস্থিতিত পক্ষীকুলক ভয়াম্বিত কৰি দৃষ্টিভ্ৰম কৰোৱা হয় তাৰপিছত নিৰীহ চৰাইবোৰক বৰ্বৰতাৰে একাংশ লোকে এক বিশেষ উপায়েৰে হত্যা কৰা হয় য'ত সাধাৰণ মানুহে ভাবিবই নোৱাৰে এয়া যে এক ডাঙৰ হত্যাকাণ্ড এতিয়া প্ৰশ্ন হয় কিয় কৰা হয় এনেদৰে পক্ষী হত্যা প্ৰিয় দৰ্শক আপুনিও চাগে উৎকণ্ঠাৰে জানিবলৈ বাট চাই আছে জাতিংগা পক্ষী আত্মহত্যা নে পৰিকল্পিত হত্যা ডাঙৰ এটা ৰহস্য ঘটনা যিটো বাইদেউৱে স্পটত গৈছে আৰু স্পটত গৈ এটা আমাৰ আজি অনুসন্ধানমূলক প্ৰতিবেদনত আমি প্ৰত্যেকটো বস্তু ফাদিল কৰিছোঁ আৰু তাক আমি প্ৰকৃত সত্যখন প্ৰতিচ্ছবিখন আমি আপোনালোকৰ আগত দাঙি ধৰিবলৈ প্ৰয়াস কৰিছোঁ বাইদেউ এতিয়া মূল কথাটোলৈ আহোঁ কি হয় আচলতে ভিতৰখনত কি চলি থাকে সেই সঁচা কথাবিলাক আমাৰ দৰ্শকৰ আগত আপুনি অকণমান জনাওকচোন আমি দেখিবলৈ পাইছিলোঁ যে এজন মানুহে এখন ডাঙৰ কুলালৈ কুলাখনত বাঁহ এডাল দি ভেজা দি ৰখাই থৈছে তাৰ ওচৰত এজন মানুহ আছে এডাল প্ৰকাণ্ড টাকোন লৈ আৰু সিফালে দেখিছিলোঁ এটা বস্তাটো বাঁহত ওলমাই দি তেওঁলোকে থিয়কৈ ৰাখি থ'বলৈ চাইছে আৰু কেইবাজনেও মানুহে হাতত টাকোন লৈ আছে
মই মানে বস্তুটো ভাবিব পৰা নাই কথাটো কি হৈছে আসলতে এনেকুৱাতে দেখিলো এজন মানুহে এটা পেট্ৰমাক জ্বলাই তাত দাঙি ধৰিলে তেওঁলোকে সেইবিলাক অর্থাৎ এই ক্ষেত্রত মানুহজন অভ্যস্ত হৈ পৰিছে সেয়া তেওঁলোকেও খুব লড়ালড়িকে এটা পেট্ৰমাক্স তাত ৰখাই থব পাৰিলে যেতিয়াই পেট্ৰমাক্সটো জ্বলিলে সেই পোহৰ দেখি এনেকুৱা চৰাই কিছুমান উধাটো খাই আহিলে বিভিন্ন ঠাইৰ পৰা আহিলে বিভিন্ন ধৰণৰ বিভিন্ন জাতৰ চৰাই এনেকুৱা জোৰে আহিলে আহি একেবাৰে উশাহ মানে ভয়ত আহিছে উশাহ টানি আহিয়ে সেই কিছুমানে কুলাখনত খুন্দা মাৰি সৰি পৰিছে কিছুমানে দেখিছোঁ মানুহবিলাকে টঙনিয়াই টঙনিয়াই সিহঁতক মাৰি দিছে আৰু কিছুমানে বস্তাটোৰ ফালে আহিছে এনেকৈ ইমান কিছুমান চৰাই গোট খালেহি আৰু মানুহবিলাকে লৰালৰিকে বস্তাত নিজৰ বিলাক আৰু বস্তা আনিছে সেই বস্তাবিলাকত চৰাইবোৰ ভৰা বুলি লাগিছে মই চিঞৰি চিঞৰি খালি নামাৰিবা নামাৰিবা এইটো চিঞৰিছোঁ মোৰ এতিয়াও সেই কথা মনত পৰে অৰ্থাৎ তোমালোকৰ এইটো হেৰি হৈছে নেকি এইটো এটা তোমালোকৰ পৰিকল্পিত হত্যাকাণ্ড তোমালোকে কিয় মাৰিছা এনেকৈ নামাৰিবা মই আজি সবতে এই বস্তুটো জনাই দিম তোমালোকে নামাৰিবা আৰু মাৰিবলৈ এৰি দিয়া তোমালোকে নহ'লে মই তোমালোকৰ হৈ বেয়া প্ৰচাৰ কৰিম এই কথাটো যেতিয়া চিঞৰিলোঁ মই চকু পানী ওলাই আহিলে তেতিয়া তেওঁলোকে ৰবলৈ বাধ্য হ'ল ইয়াত আচলতে আমি ইয়াৰ পিছত মই অনুসন্ধান কৰি গম পালোঁ যে এদিন এনেকুৱা এটা হৈছিল তাৰ কিছু বছৰ আগত অৰ্থাৎ এই হত্যাকাণ্ডটো এদিন চলা নহয় তাত বহু বছৰেই চলি আহিছিলে আৰু মানুহে সেইবাবেই পেপাৰত উলিয়াই দিলে যে তাত এটা চৰাই হত্যাকাণ্ড মানে আত্মহত্যা হৈ থাকে কিন্তু কিয় হৈছিলে অৰ্থাৎ সেইটো বিচৰাত গম পালোঁ যে এদিন কিনকিনীয়া বৰষুণ আওশীৰ আন্ধাৰ এনেকুৱাত এজন মানুহৰ গৰু ঘৰলৈ ঘূৰি অহা নাই সেই গৰু বিচাৰি যেতিয়া মানুহজনে ওলাই গ'ল হাতত তেওঁৰ এটা পেট্ৰমাক্স আছিলে সেইদৰে ওলাই যাওঁতে কেও ফালৰ পৰা যথেষ্ট চৰাই ভৰি আহি গোট খাইছিলহি তাকে দেখি সেই মানুহজন আৰু আৰু কেইজনমান মানুহো গোট খালে তেনেকুৱাতে তেওঁলোকে চৰাইবোৰ মৰিয়াই মৰিয়াই গোটাই আনিলে ঘৰলৈ আৰু সেইটো দেখাৰ পৰা তেওঁলোকৰ মনত এটা ভাব হ'ল যে আমি দুখন এনেকৈয়ে এটা ব্যৱসায় কৰিব পাৰোঁ সেই তাৰ পিছৰ পৰাই এনেকুৱা বতৰত প্ৰতিটো বাৰেই অৰ্থাৎ আওশীৰ দিনাই তেওঁলোকে এনেকৈ যথেষ্ট সংখ্যক চৰাই গোটায় আৰু গোটাই তেওঁলোকে বজাৰৰ বিক্ৰী কৰে অৰ্থাৎ সেই অঞ্চলৰ ৰাস্তাত তেওঁলোকে চৰাইবোৰ মুকলিকৈয়ে বিক্ৰী কৰে খুব কম দামতে কি ভয়ংকৰ আচলতে এটা ৰহস্য যিটো নেকি আমি সৰুৰ পৰা আদিপাঠত আমি পঢ়ি আহিছোঁ যে জাতিংগাত পক্ষী আত্মহনন হয় পেপাৰে পত্ৰে প্ৰচাৰ হৈ আহিছে জাতিংগা পক্ষী আত্মহনন কৰা এখন ঠাই কিন্তু আচল কথাবিলাক আচলতে উৰহীৰ গছৰ ওৰটো যেতিয়া এনেকুৱা এটা ৰহস্যৰ মাজত যেতিয়া আবৃত হৈ থাকে এখন সাংঘাতিক প্ৰতিচ্ছবি আচলতে ন বাইদেউ মানুহ আচলতে এনেকুৱা এটা জীৱন মানুহে নিজৰ স্বাৰ্থৰ বাবে যিকোনো কাম কৰিব পাৰে মানুহে যিকোনো এটা ৰহস্যৰ মাজত ৰাখি পেলাই মানুহে যিকোনো কাম কৰিব পাৰে নিজৰ স্বাৰ্থৰ বাবে নিজৰ ব্যৱসায়ভাৱে বা যিকোনো এটা ক্ষেত্ৰৰ বাবে আপুনি তাত প্ৰত্যক্ষভাৱে তাত জড়িত হৈ আছিলে এটা ইনভেষ্টিগেশ্যন চলাইছিলে এগৰাকী মহিলা হৈ তাৰ বাবে কিন্তু মই এগৰাকী মহিলা হিচাপে আপোনাৰ সেই সাহসক যথেষ্ট মানে নতশিৰে প্ৰণাম জনাবই লাগিব সেই সময়ছোৱাত যিছোৱাত আপুনি এটা অনুসন্ধানমূলক ৰাখিছিলে ঘটনাটোৰ ওপৰত জড়িত হৈছিলে আপোনাৰ ওপৰত প্ৰতিক্ৰিয়া কেনেকুৱা আছিলে মানুহখিনিৰ
মোৰ ওপৰত মানুহখিনিৰ তেওঁলোকে অকণমান কথাটোত বেয়া পাইছিলে যিহেতু তেওঁলোকৰ এটা ব্যৱসায়ত মই বাধা দিবলৈ গৈছোঁ সেইটো দেখি মই যথেষ্ট মানে বেয়া পাইছিলোঁ মনত কিন্তু তথাপিও মই চাবলৈ ধৰিলোঁ চৰাইখিনি কেনেকুৱা জাতৰনো কি চৰাই আহিছে এইখিনিৰ সদায় এনেকুৱা যে হৈ থাকে কথাটো কি তেতিয়া দেখিবলৈ পালোঁ যে সেইটো এটা বৰাইল ৰেঞ্জ আছে তাতকেও ফালে যথেষ্ট ওখ আৰু সেই বৰাইল ৰেঞ্জটোত ওখ ওখ যথেষ্ট জংঘল অৰ্থাৎ হাবিৰে গছবিলাকৰে ভৰা আছিল আৰু সেই অঞ্চলৰ জাতিংগা পাৰ তাৰ কাষৰীয়া অঞ্চলসমূহ দ আছিল তাত যিবোৰ চৰাই থাকে মাছৰোকা বা কণামুচৰি বিভিন্ন চৰাই অকল পানীত থকা চৰাইয়ে নহয় গছৰ চৰাইও মানে বিভিন্ন চৰাইয়ে গোট খাইছিলে সেই সময়ত মানে মৰিবলৈ বুলি আগবাঢ়ি আহিছিল অৰ্থাৎ সিহঁতে নাজানে মৰিবলৈ বুলি কিন্তু সিহঁতে ভাবিছে আমি এই এনেকুৱা বতৰত মৰাতকৈ আমি সেই পোহৰলৈ যাওঁ ওলাই আহিছিল চৰাইখিনি তেতিয়া মই মানুহখিনিক বুজাবলৈ চাইছোঁ তোমালোকে নকৰিবা নকৰিবা কিন্তু মই তেনেকুৱা যে কৰিবলৈ গ'লে সিহঁতে আচৰিত হৈছে এগৰাকী মানুহে এনেকুৱা কিয় কৰিছে কাৰণ আমাকতো ইমান দিন এই কাৰ্যত বাধা দিয়া নাই যেতিয়া মই হুলস্থুল কৰি উঠিলোঁ তেওঁলোকে সকলোৱে এই কামটো সামৰি পেলালে সামৰি পেলাই ময়ো নৰলোঁ ঘূৰি আহিয়ে পিছদিনাখন মই আই বিৰ পৰা গুৱাহাটী পালোহি আৰু গুৱাহাটীত মই ৰেডিঅ'ত সেই কথাটো প্ৰচাৰ কৰিলোঁ আৰু লগে লগে বিভিন্ন বাতৰি কাকততো এই নিউজটো লগে লগে মই দিবলৈ চেষ্টা কৰিলোঁ প্ৰিয় দৰ্শক সঁচাকৈ আৱেগিক এটা ঘটনা সঁচাকৈ এটা ভয়ংকৰ এটা সত্য যেতিয়া আমাৰ এনেদৰে দৰ্শকৰ আগলৈ আহি পৰে আমিও প্ৰচাৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট স্থবিৰ হৈ পৰোঁ সঁচাকৈ মানুহৰ যিটো সময়ত প্ৰকৃতি আমি ৰক্ষা কৰিব লাগে সুৰক্ষা প্ৰদান কৰিব লাগে চৰাই চিৰিকটিক আমি বচাব লাগে ইতিমধ্যে এনেকুৱা কিছুমান যেতিয়া প্ৰচাৰ হৈ থাকে কিন্তু তাৰ পৰিপ্ৰেক্ষিতত যেতিয়া এনেকুৱা কিছুমান সঁচা প্ৰতিচ্ছবি ওলাই আহে সঁচাকৈ বহুত দুখ লাগে আৰু আমি আমি নিজৰ স্বাৰ্থৰ কাৰণে যে এটা ডাঙৰ সঁচাক আমি কিদৰে লুকুৱাই ৰাখি এটা আত্মহত্যাৰ নাম দি পৰিকল্পিতভাৱে হত্যা কৰিছোঁ কিমান নিৰ্লজ্জ কাণ্ড আপুনি ভাবকচোন আপুনিও ভাবিব নোৱাৰে জাতিংগা এতিয়া আপুনি ক'ব নেকি যে আত্মহত্যা বুলি সঁচাই ভাবিবলৈ অপাৰক যে মানুহে নিজৰ স্বাৰ্থৰ বাবে এইদৰে সহস্ৰাধিক চৰাই মাৰি আনৰ চকুত ধূলি মাৰে আত্মহত্যাৰ নামত চৰাইৰ আত্মহত্যা অৰ্থাৎ পৰিকল্পিত হত্যাৰ পিছদিনাই শ চৰাই বজাৰলৈ লৈ অহা হয় বিক্ৰীৰ বাবে চৰাই ব্যৱসায়ত এই অঞ্চলৰ এক বিশেষ নাম আছে পৰৱৰ্তী সময়ত জাতিংগাৰ পক্ষী হত্যাৰ ফৰ্মুলাৰে বহুতো পাহাৰীয়া ঠাইত চৰাই ব্যৱসায় কৰা হৈছিল কিন্তু এই ক্ষেত্ৰত জোৰদাৰ অভিযান চলিলত বৰ্তমান বহু ঠাইত পক্ষী হত্যা প্ৰতিৰোধ কৰা হৈছে অৱশ্যে এতিয়াও যে পক্ষী হত্যাৰ ৰোধত সফল হ'ব পৰা হৈছে সেয়া নিঃসন্দেহে আৰু নিশ্চিতভাৱে ক'ব নোৱাৰি প্ৰিয় দৰ্শক এই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ সেয়া ভাবিবচোন আপুনিও প্ৰিয় দৰ্শক ইতিমধ্যে যেতিয়া ৰহস্য কিছুমান ফাদিল হ'ল চৰকাৰেও এই বিষয়ত যথেষ্ট গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হৈছে এতিয়া বাইদেউ জনোৱা মতে আগতকৈ যথেষ্ট নিয়ন্ত্ৰণলৈ আহিছে পৰিস্থিতি আৰু আত্মহত্যাৰ সংখ্যাটো কমিছে যিটো আমিয়ে মই আপুনি ভুল ধাৰণা এটা লৈ থাকোঁ আৰু এতিয়া চৰকাৰে কেনেকুৱা ধৰণৰ এটা কৰণীয় কৰিছে এতিয়া জাতিংগাৰ অৱস্থা কেনেকুৱা বাইদেউ নাই নাই আগৰ একোৱেই নাই বুলি ক'ব পাৰি কাৰণ এইটো যেতিয়া এটা ওলাই গ'ল কাগজে পত্ৰই আৰু আমাৰ ডক্টৰ ৰবীন বেনাৰ্জী আৰু চেলিম আলী দেৱেও মোৰ কথা শুনি তেওঁলোকে এইটো প্ৰচাৰ কৰিবলৈ ধৰিলে বিভিন্নজনৰ আগত আৰু চৰকাৰেও বা বেলেগ বেলেগ এই বিষয়ত থকা মানুহেও সেই সময়ত তালৈ গৈ এইটো বস্তু চাবলৈ ধৰিলে অনুসন্ধান কৰিলে আৰু এইটো বস্তু যেতিয়া তেওঁলোকৰ চকুত পৰিলে আচলতে আগতে কোনেও ভবা নাছিলে যে এনেকুৱা এটা ওলোটা কাম হ'ব অৰ্থাৎ
আত্মহত্যা নহয় যে এটা হত্যাকাণ্ড হৈছে মানুহৰ মনলৈ অহা নাছিল কিন্তু এটো যেতিয়া আমি কলো স্পষ্টভাৱে তেতিয়া তেওঁলোকৰ চকুত পৰিলে আৰু লগে লগে সকলো সচেতন হ'ল আৰু সেই অঞ্চলত এনেকুৱা যাতে নহয় তাৰ বাবে সকলোৱে সজাগ হৈ পৰিল সকলোৱে চৰকাৰৰ ফালৰ পৰাও বাধা দিলে আৰু এতিয়া দেখা গৈছে যে জাতিংগা বুলি এটুকুৰা ঠাইহে তেনেকৈ আছে কিন্তু এনেকুৱা হত্যাকাণ্ডবিলাক নোহোৱা হ'ল অৰ্থাৎ সেই অঞ্চলতনো কিয় হৈছে বহুতে মোক প্ৰশ্ন কৰিছিলে সেই সময়ত যে বিশেষ সেই অঞ্চলত যে হৈছে বাকীবিলাকত কিয় নাই হোৱা অৰ্থাৎ বৰাইল ৰেঞ্জৰ কেও ফালে যে জংঘলখন আছে তাৰ পৰা তাৰ মাজৰ সেই অঞ্চলটো ভিতৰুৱা অঞ্চলটো সন্ধিয়াৰ আগতেই আন্ধাৰ হৈ যায় আৰু বৰষুণ দিলে আৰু বেছি আবেলিতে আন্ধাৰ হয় তেনেকুৱাৰ সুবিধা লৈ অৰ্থাৎ প্ৰকৃতিৰ এই সুবিধাটো লৈয়েই আমাৰ নিষ্ঠুৰ মানুহে এই হত্যাকাণ্ড কৰি আছিলে আৰু পিছত যে আপোনালোকে ক'ৰবাত ক'ৰবাত নাই হোৱা আপোনালোকে ক'ব নোৱাৰে সেইটোও আমাৰ চকুত পৰিছে কেইবা ঠাইতো হৈছে কিন্তু আমি এইটো ক্ষেত্ৰত ভয় নকৰি অকণমান সাহসেৰে কিছুমান কাম কৰিলোঁ যাৰ ফলত আজি ইয়াত হ'বলৈ সুবিধাটো নাপালে সঁচাকৈ বাইদেউ আদৰণীয় সঁচাকৈ প্ৰশংসনীয় আপুনি প্ৰকৃতিৰ বাবে যিখিনি কাম কৰিলে এটা ডাঙৰ হত্যাকাণ্ডৰ পৰা আপুনি সেই প্ৰতিৰোধ কৰাত যে এটা সবল ভূমিকা পালন কৰিলে সঁচাকৈ একে প্ৰকৃতিৰ ক্ষেত্ৰত বলিষ্ঠ ভূমিকা বুলি আমি ক'বই লাগিব প্ৰিয় দৰ্শক জাতিংগা পক্ষী আত্মহত্যা নহয় জাতিংগা পক্ষীক পৰিকল্পিত হত্যা কৰা হয় আৰু সেয়া আমাৰ মানুহে আমি নিজৰ স্বাৰ্থৰ বাবে ব্যৱসায়ৰ বাবে আমি চৰাই চিৰিকটি মাৰি তহিলং কৰি এটা ৰহস্যৰ মাজত সকলোকে ৰাখি থৈছোঁ যে এয়া আত্মহত্যা বুলি প্ৰকৃতি বচাব লাগিব সেয়া কোনে বচাব আপুনি মই আমিয়ে যদি আমাৰ নিজৰ ব্যক্তিগত মুনাফাৰ বাবে আমি যদি প্ৰকৃতিখনক যদি ধ্বংস কৰি দিওঁ তেতিয়াহ'লে প্ৰকৃতি বচাও শ্লোগান দিয়াৰ জানো কিবা যুক্তি আছে আমি আশা কৰিম অনাগত সময়ছোৱাত কেৱল চৰাই চিৰিকটিয়ে নহয় জীৱকুলৰ লগত জড়িত সৰ্পকুল পক্ষীকুলকে ধৰি সমস্ত জীৱ জগতখনক সমস্ত আমাৰ প্ৰকৃতিখনক যি বচাব লাগে সেই বচোৱাৰ ক্ষেত্ৰত আপুনিও দায়বদ্ধ হ'ব কেমেৰা পাৰ্চন ৰাকেশ শাহুৰ সৈতে ৰিয়া ৰাণী দত্তৰ ৰিপৰ্ট আছাম ফ্লাশ আপুনি চাই আছে আছাম ফ্লাশ ডিস্কভাৰ ডিভাইন